Hello everyone, welcome to CSAP Academy. Today we are going to analyze the important newspaper articles from all the important newspapers, that is the ASSAM TRIBUNE, the Hindu, the Indian Express, তাৰ লগতে অসমীয়া নিউজপেপাৰ যিখিনি আছে, that is দৈনিক অসম বা যিখিনি আদাৰ্ছ এছামিছ নিউজপেপাৰ আছে of 3rd of March 2025. And these are the topics যিখিনি আমি আজিৰ ভিডিঅ'টোত in details discuss কৰিবলৈ গৈছোঁ. And the first topic is linguistic diversity in the education. তো তাৰ লগত ৰিলেটেড নিউজ আমি পাইছোঁ অলৰেডি ইন দ্য তামিলনাডু প্ৰটেষ্ট কৰি আছিলে যে যিটো 3 লেংগুৱেজ পলিচি আছিলে আণ্ডাৰ দ্য PMC ইনিচিয়েটিভ. অ'কে, তো লেটছ ডিছকাছ দ্য নিউজ which is the linguistic diversity in the education system. And this article is important from GS paper 1 Indian society point of view. তো ইয়াত কি কোৱা গৈছে that is linguistic diversity কি নাই, আমি ছাপ'জ চিন্স বাৰ্থ আমি কিহত কমিউনিকেট কৰোঁ ইন আৱাৰ মাদাৰ লেংগুৱেজ, পাৰ্টিকুলাৰলি আমাৰ কথা যদি কওঁ আমি আছামিজ, অ'কে, অসমীয়াত কি আমি সৰুৰ পৰা কথা পাতিছোঁ বা বেছিক বস্তুখিনি আমি অসমীয়াত শিকিছোঁ. এতিয়া তাৰ লগত ৰিলেটেড প্ৰব্লেম কি আহিছে, that is the nearly 40% of the global population does not have access to the education in a language they understand. মানে নিজে বুজি পোৱা ভাষা এটাত 40% of the global population কি পোৱা নাই, এক্সেছে পোৱা নাই ফৰ গেটিং দেয়াৰ এডুকেশ্যন. অ'কে, আৰু কোনে দিছে এইটো, বাই দ্য ইউনেস্কোজ গ্ল'বেল এডুকেশ্যন মনিটৰিং জেম টিম. ইট ইজ দ্য গ্ল'বেল এডুকেশ্যন মনিটৰিং টিম. আৰু কেতিয়াবা কি হয় ইন দ্য ল' মিডিল ইনকাম কাণ্ট্ৰিজ, যাৰ একেবাৰে ইনকাম দুৰ্বল, যেনেকৈ আমি যিটো থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিজবিলাকক কওঁ, তো তাত দিছ ফিগাৰ ৰাইজ আপ টু 90%. এনেই কিমান আছে, 40% কি পোৱা নাই, নিজৰ ভাষাত নিজে জনা ভাষাটোত এক্সেছ পোৱা নাই এডুকেশ্যনত. আৰু লোৱাৰ মিডিল ইনকাম কাণ্ট্ৰিজত 90% কি পোৱা নাই, এক্সেছ পোৱা নাই. অ'কে, এণ্ড দ্য লেংগুৱেজ মেটাৰ্ছ, দ্য গ্ল'বেল গাইডেন্স অন মাল্টি লেংগুৱেজ এডুকেশ্যন ৰিকমেণ্ডেড ইমপ্লিমেণ্টেশ্যন অফ মাল্টি লেংগুৱেজ এডুকেশ্যনেল পলিচিছ. তো বেচিকেলি যদি আমি এতিয়া চাওঁ, ছাপ'জ দুই ধৰণৰ চাওঁ, আমি কি পঢ়িছোঁ সৰুতে, আমি পঢ়িছোঁ মেক্সিমাম অফ আছ অসমীয়া মিডিয়াম এণ্ড ছাম অফ আছ ইন ইংলিছ মিডিয়াম. তো দেয়াৰ ইজ এ বেচিক ডিফাৰেঞ্চ. আমি পুৰণৰ যেতিয়া টেবলছ মাতোঁ, নেওতাবিলাক মাতোঁ, কি মাতোঁ আমি, 2 4 গুণ 2 1 গুণ 2 2 2 গুণ 4, অ'কে, 2 3 গুণ 6. তো ইয়াৰ যে ইয়াৰ এটা মিনিং আছে, ঠিক আছে. 2 3 গুণ 6 মিনছ 1, 2 3 গুণ 2 + 2 + 2, তিনিটা 2 যদি এড কৰোঁ আমি কি পাওঁ, 6 পাওঁ. অ'কে, সেইখিনি পঢ়িলোঁ ইন আৱাৰ ৰিজিয়নেল লেংগুৱেজ. এতিয়া আমি যদি ইংলিছত চাওঁ, that is 2 1 is 2, 2 2s are 4, 2 3s are 6, 2 3s that means ইয়াত চেঞ্জ হৈ যাব, 2 3s that is 3 + 3 = 6 and 2 + 2 + 2 = 6. So there is a basic difference in 3 2 গুণ 6 and 2 3s are 6. অ'কে, এতিয়া পঢ়াত কোনটো সুবিধা হয় আমাৰ, যিটো আমি ইউজুৱেলি কমিউনিকেট কৰোঁ উইথ আৱাৰ পেৰেণ্টছ, উইথ আৱাৰ ছ'চাইটি, তাত যদি আমি বেছিক এডুকেশ্যন পাওঁ বা হায়াৰ এডুকেশ্যন পাওঁ, তেন আমাৰ কি কমিউনিকেশ্যন সুবিধা হয় বা লাৰ্ণিং এবিলিটি আমাৰ সোনকালে. প্ৰথমতে কি, আমি প্ৰথমতে এটা বেলেগ ভাষা শিকিব লাগিল, ছাপ'জ এক্সাম্পল ইংলিছ. প্ৰথমতে আমি ইংৰাজী শিকিব লাগিল, তাৰপিছত আমি আণ্ডাৰ দ্য ইংলিছ কি শিকিব লাগিল, ছায়েন্স, আৰ্টছ, কমাৰ্চ, বাকী যি ছাবজেক্ট আমি নপঢ়োঁ, ইংলিছ শিকিহে আমি বেলেগ কিবা এটা ছাবজেক্টত যাব পাৰোঁ. তো তেতিয়া কি হয়, দেয়াৰ ইজ এ ৱাল, নেম ইজ দ্য ৱাল ইজ দ্য আদাৰ লেংগুৱেজ, যিখিনি আমাৰ ৰিজনেল লেংগুৱেজৰ লগত ছেম নহয়. যদি আমি হায়াৰ এডুকেশ্যনটো ৰিজনেল লেংগুৱেজত পাওঁ, দেন অফক'ৰ্ছ যিখিনি ৰিচোৰ্চ বৰ্তমান ৱেষ্ট হৈ আছে, পাৰ্টিকুলাৰলি হিউমেন ৰিচোৰ্চ, সেইখিনিৰ ৱেষ্ট হয়তো যদি ৰিজনেল লেংগুৱেজত আমি হায়াৰ এডুকেশ্যন পাওঁ, দেন অফক'ৰ্ছ কমিব. অ'কে, তো দিয়াৰ কি আছিলে আচলতে, ডেট ৱাজ দ্য 25th এনিভাৰ্চাৰী অফ ইণ্টাৰনেশ্যনেল মাদাৰ লেংগুৱেজ ডে. মাদাৰ লেংগুৱেজ ডে হিচাপ, তাৰ কাৰণে এইটো কি আহিছিলে, ডাটা আহিছিলে, ডাটা ফেক্ট. এতিয়া তাৰ লগত যদি আমি চাওঁ PMC ইনিচিয়েটিভ, PMC এণ্ড নেশ্যনেল এডুকেশ্যনেল পলিচি 2.0. তো তাত কি দিয়া আছে, দেয়াৰ আৰ 3 লেংগুৱেজ পলিচি, 3 লেংগুৱেজেছ পলিচি. তো কি দিব লাগিব, হিন্দী ইজ মাষ্ট, ইংলিছ থাকিব, লগতে এটা ৰিজিয়নেল লেংগুৱেজ. যদি আমি লিংগুইষ্টিক ভেৰিয়েশ্যনতে থাকি যাওঁ, দেন কি হয়, যিটো আপগ্ৰেডেশ্যন আহে টুৱাৰ্ডছ এনি আদাৰ ছাবজেক্টছ, সেইটো কি হয়, অফক'ৰ্ছ তাত লেগ আহে. তাৰ কাৰণে প্ৰটেষ্টো কৰিছিল তামিলনাডু গভৰ্ণমেণ্ট, প্ৰটেষ্টেড এগেইনষ্ট দিছ, যে আমি হিন্দী ইম্প'জ নকৰোঁ, আমি আমাৰ ৰিজিয়নেল লেংগুৱেজ যিখিনি আমি ইউজ টু হৈছোঁ অলৰেডি, ছাপ'জ উই আৰ ইউজ টু ইট নাও,
এতিয়া আমি কি অসমীয়া ভাষাৰ লগত ইউজ টু তো হঠাৎ যদি আমাৰ ইয়াত বাংলা ইম্প'জ কৰি দিয়া হয় দেন কি প্ৰব্লেম হ'ব প্ৰটেষ্ট আহিব যেনেকৈ এথিক্স ল যদি ছেম নাথাকে প্ৰটেষ্ট আহে তো ছেম ডেভেলপমেণ্ট ছ'চাইটেল ডেভেলপমেণ্ট ইয়াতো আহে অ'কে তো দেয়াৰ আৰ ভেৰি এপ্ৰ'চেছ যেনেকৈ লিংগুইষ্টিক চেলেঞ্জ কি আছে ইন ইণ্ডিয়া হিষ্টৰিকেল ফেক্টৰ এটা আছে উই ৱেৰ কলনাইজড ওৱান্স আপন এ টাইম তো বিকজ অফ ডেট কলনাইজেশ্যন কি হৈছে ইংলিছ এটা পাৰ্ট হিচাপে থাকি গৈছে ইট মে বি ষ্টাৰ্টেড এজ হিংলিছ অ'কে ইট মে বি ষ্টাৰ্টেড এজ হিংলিছ বাট ইংলিছ কি হৈছে আমাৰ নেটিভত বা আমাৰ ছ'চাইটিত অলৰেডি আহি গৈছে দেয়াৰ ফৰ আমি মেপছ যদি চাওঁ দিছ ইজ দ্য মেপ ছাপ'জ অ'কে তো ইয়াত কি আছে দিজ আৰ দেয়াৰ ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ য'ত কি ডমিনেঞ্চ ৰিজিয়নেল লেংগুৱেজ ডমিনেঞ্চ এণ্ড দিছ ইজ দ্য নৰ্দাৰ্ণ কাণ্ট্ৰিজ ৰেড জ'নছ দিছ ইজ হিন্দী ডমিনেট এণ্ড দিছ ব্লু ডমিনেটেড নেশ্যন ইজ কল্ড এজ ইংলিছ which is the English dominated states, particularly Arunachal Pradesh, Nagaland and Meghalaya. And some part of Mizoram, Manipur are also there. But Assamot ki hai? Assamot we have a regional language that is Assamese. তো colonial factor এটা আমাৰ অলৰেডি আছে বাট যেতিয়া তামিলনাডুত কি ইম্প'জ কৰা গৈছিলে জোৰ জবৰদস্তি হিন্দী ইম্প'জ কৰা গৈছিলে দেন উই হেভ প্ৰটেষ্ট DMK গভৰ্ণমেণ্ট এণ্ড AIADMK দুটা মানে ৰুলিং গভৰ্ণমেণ্ট এণ্ড অপজিশ্যনে একেলগে প্ৰটেষ্ট কৰিছিলে টুৱাৰ্ডছ ডেট হিন্দী আমাৰ ইয়াত ইম্প'জ কৰিব নালাগে নেক্সট যদি আমি চাওঁ সৰি these are the regional languages as per the census 2011 that is the 22 scheduled languages are there and 99 non-scheduled languages are there okay তো ইয়াৰ মাজত কি আছে ডাইলেক্টছ কিছুমানো আছে যেন অসমীয়াত আমাৰ ডাইলেক্টছ কিছুমান থাকে ছাপ'জ নলবৰীয়া ভাষা বৰপেটীয়া ভাষা গোৱালপৰীয়া তো বেলেগ বেলেগ যেনেকৈ নলবৰীয়া ভাষা কথিত বেলেগ এক্সেণ্ট এটা আহে ভাষাটো ছেম ভাষা অসমীয়া বাট তাত ডাইলেক্টছবিলাক বেলেগ বেলেগ চিমিলাৰলি ইন নাগালেণ্ড উই হেভ চাম নাগা ডাইলেক্টছ দেট ইজ দেট ডিফাৰেণ্ট লেংগুৱেজ ইজ ছেম বাট ডাইলেক্টছ বা এচেণ্ট হওক বা যিখিনি টোনছ সেইবিলাক বা ৱৰ্ডছবিলাক তাত বেলেগ বেলেগ অ'কে দেন উই হেভ চাম constitutional provision promoting the linguistic diversity in Assam. So there are 22 scheduled languages. আমি সেইটো পাওঁৱে there are schedules also particularly 8 schedule okay and article 29 তাত কি লিখা আছে this is the minorities related কি কৰিব পাৰে safeguards language scripts and culture of any section of the citizens okay particularly from the minorities and article 350b is related to special offer for linguistic minorities to protect minority language interest okay and jitu newser asile national education policy that is PM Shri initiative then High Academy technological initiative classical languages okay bharatiya bhasha samiti so all are there for protecting the linguistic diversity but article to bhekke aisile jetu society logot related and essay point of view pora related to article to ekarne aisile jodi ami regional languages higher education pao then আপগ্ৰেডেশ্যন বা স্কিলছবিলাক কি হয় সোনকালে একুৱেৰ হয় যদি আমি বেলেগ লেংগুৱেজ শিকি আমি পঢ়িব লাগে দেন ফৰ এক্সাম্পল যদি আমি ইউক্ৰেইন যাওঁ যেতিয়া ইউক্ৰেইন ৰাছিয়া কনফ্লিক্ট চলি আছিলে ইউক্ৰেইন ৰাছিয়া কনফ্লিক্ট যেতিয়া আছিলে দেন ইণ্টাৰভিউ দিছিলে ইউক্ৰেইনত পঢ়ি থকা ডক্টৰ্ছবিলাক এণ্ড ৰাছিয়াত পঢ়ি থকা ডক্টৰ্ছবিলাক কি দিছে যদি তাত আমি মেডিকেল ছায়েন্স পঢ়িব লাগে দেন ফাৰ্ষ্ট কি পঢ়িব লাগে ফাৰ্ষ্ট 1 year তেওঁলোকৰ ৰিজিয়নেল লেংগুৱেজ পঢ়িব লাগে দেন সেইটো লেংগুৱেজত আমাক কি শিক্ষা দিয়া হয় সেইটো লেংগুৱেজ আমাক মেডিকেল ছায়েন্স পঢ়োৱা যায় তো দিজ আৰ দ্য ষ্ট্ৰেংথ অফ দ্যাট ৰিজিয়নেল লেংগুৱেজ অফ দ্যাট পাৰ্টিকুলাৰ ৰিজন অ'কে তো দ্যাট ৱাজ দ্য বেচিক নিউজ লেটছ মুভ টু দ্য নেক্সট নিউজ দ্য নেক্সট নিউজ ৰিলেটেড টু দ্য 5 years of PLI scheme that is the production linked incentive and this news is important from GS paper 2 governance point of view তো কি হৈছে প্ৰডাকশ্যন লিংক ইনচেণ্টিভৰ অলৰেডি দে পাছ দ্য 5 years অ'কে দ্যাট PLI ৰিভিউজ 5 years অন তো এতিয়া কি হৈছে এতিয়া আহিছে প্ৰডাকশ্যন লিংক ইনচেণ্টিভছ 2.0 নাও উই নিড টু কানেক্ট দিছ উইথ দ্য এডভান্টেজ আছাম 2.0 অ'কে এডভান্টেজ এণ্ড PLI তো গোয়িং ইন টু ডেফট বিফৰ গোয়িং ইন টু ডেফট আমি প্ৰথমতে জানি লওঁ হোৱাট ইজ PLI 2.0 অ'কে তো PLI কি আচলতে দিছ ইজ এ ফাইনেন্সিয়েল incentive to boost the domestic manufacturing sector that is okay আমাৰ ইয়াত প্ৰব্লেমটো কি আছে আফটাৰ 1991 সমস্যাটো কি হৈছে আমাৰ চেক্টৰছবিলাক ডিভাইড হৈ যায় দেট ইজ দ্য এগ্ৰিকালচাৰ দেয়াৰ আফটাৰ মেনুফেকচাৰিং এণ্ড দেয়াৰ আফটাৰ ছাৰ্ভিচ চেক্টৰ তো
তো ইয়াত সমস্যা কি হৈছে এগ্ৰিকালচাৰটো অলৰেডি আছিলে আপ টু ডেট পইণ্ট দেয়াৰ আফটাৰ মেনুফেকচাৰিং ছেক্টৰ বিকজ অফ দেট 1991 ৰিফৰ্ম কি হ'ল মেনুফেকচাৰিং ছেক্টৰ সেই লেভেলটোলৈকে ডেভেলপমেণ্ট নহ'ল তো আমি কোনটো ছেক্টৰ বেছি ডেভেলপমেণ্ট হ'ল ছাৰ্ভিচ ছেক্টৰ নাও ফৰ ডেভেলপিং দ্য মেনুফেকচাৰিং ছেক্টৰ দেয়াৰ আৰ ভেৰিয়াছ ছেক্টৰ স্কিমছ যেনেকৈ আমি ষ্টাৰ্টআপ ইণ্ডিয়া পাওঁ দেয়াৰ আফটাৰ আত্মনিৰ্ভৰ ভাৰত পাওঁ অ'কে তো তাৰ নিচিনা এটা স্কিম আছে PLI দেট ইজ দ্য প্ৰডাকশ্যন লিংক ইনচেণ্টিভ তো তাত কি দিয়া থাকিব ফিনেন্সিয়েল ইনচেণ্টিভ টু বুষ্ট ডমেষ্টিক মেনুফেকচাৰিং অ'কে যেনেকৈ ডমেষ্টিক মেনুফেকচাৰিঙত ইয়াৰ লগত আমি কি ৰিলেট কৰিম ষ্টাৰ্টআপ ইণ্ডিয়া এণ্ড আত্মনিৰ্ভৰ ভাৰত অ'কে ইমপ্লিমেণ্টেশ্যন কেনেকৈ হ'ব দুটা কোম্পানীজ থাকিব ইয়াত দেট ইজ দ্য গ্ল'বেল এণ্ড ডমেষ্টিক বা বোথ উইচ ইজ কল্ড এজ হাইব্ৰিডত কি থাকিব গ্ল'বেলো হ'ব পাৰে ডমেষ্টিকো হ'ব পাৰে তো টেনিউৰ কি হ'ব ইয়াৰ দ্য ইনচেণ্টিভ প্ৰভাইডছ আণ্ডাৰ দ্য PLI 2.0 স্কিম উইল বি এপ্লিকেবল ফৰ পিৰিয়ড অফ 6 year 6 বছৰৰ কাৰণে এইটো এপ্লিকেবল এটা তাৰ এটা বেছ ইয়াৰ থাকিব যেনেকৈ আমি ইকনমিক্সত পাওঁ যে GDP হওক বা ইনফ্লেশ্যন হওক উই হেভ এ বেছ ইয়াৰ WPI বা CPI বেছ ইয়াৰ এটা থাকে যেনেকৈ আমাৰ GDPৰ কাৰণে বেছ ইয়াৰ হৈছে 2011-12 তাৰ হিচাপত আমি কি কাউণ্ট কৰোঁ আমি ৰিয়েল GDP কেলকুলেট কৰোঁ অ'কে ইয়াৰো তেনেকৈ এটা বেছ ইয়াৰ থাকিব ইট উইল বি দ্য বেছ ইয়াৰ উইল বি দ্য ফিনেন্সিয়েল ইয়াৰ 2022 and 23 তাৰ হিচাপত যিমান মেনুফেকচাৰিং হৈছে বা তাৰ হিচাপত যিমান ইনক্ৰিমেণ্টেল চেল হৈছে তো তাৰ ওপৰত কি দিয়া হ'ব ইনচেণ্টিভছ দিয়া আৰু ইনচেণ্টিভ কিমান দিব দ্য মেক্সিমাম ইনচেণ্টিভ উইল বি কেপ মিনছ ইন দ্য লেংগুৱেজ অফ ইকনমিক্স কেপ মিন দ্য মেক্সিমাম লিমিট ফ্লোৰ মিনছ দ্য মিনিমাম লিমিট অ'কে তো কেপ দেট ইজ দ্য মেক্সিমাম এট 45 billion Indian rupee আৰু ফৰ গ্ল'বেল কোম্পানীজ আৰু 22.50 billion ফৰ হাইব্ৰিড কোম্পানীজ এণ্ড 5 billion ফৰ ডমেষ্টিক কোম্পানীজ অ'কে গ্ল'বেলৰ কাৰণে 45 billion 22.5 কাৰ কাৰণে হাইব্ৰিড মডেলৰ কাৰণে আৰু 5 billion ফৰ ডমেষ্টিক কোম্পানীজ অ'কে তো কেতিয়াবা প্ৰিলিমছত এনেকুৱা কুৱেশ্যন আহে ষ্টেটমেণ্ট ৱাইজ যে 22 পইণ্ট ফেকচুৱেল কুৱেশ্যন 45 কাৰ কাৰণে গ্ল'বেল 22.5 hybrid and 5 billion for domestic company and this is not dollar okay this is Indian rupee okay so localization of electronic manufacturing in India APSC now we are on the track okay kuntu dikhot jabo lage ami towards development on which sector on IT sector IT and code gurutto dishe ami pollution okay pollution লগত যেলেকে আমি ফেম স্কিম পাওঁ ফাষ্টাৰ ৰিডাকশ্যন অফ মেনুফেকচাৰিং অফ ইলেক্ট্ৰিক ভেহিকলছ আৱাৰ নেট জিৰ' এমিশ্যন টাৰ্গেট 2070 তো অল দিজ আৰ ইণ্টাৰলিংকড নাও লোকেলাইজেশ্যন অফ ইলেক্ট্ৰনিক্স মেনুফেকচাৰিং ইন ইণ্ডিয়া কিয় ইলেক্ট্ৰনিক মেনুফেকচাৰ লোকেলাইজেশ্যন লাগে বিকজ উই ডিপেণ্ডেণ্ট আপন চাইনা কিয় চাইনাৰ ওপৰত আমি ডিপেণ্ডেণ্ট বিকজ টাইৱান এণ্ড চাইনা প্ৰডিউচেছ দ্য মেক্সিমাম অফ দ্য ৰেয়াৰ আৰ্থ মেটেৰিয়েলছ যাৰ কাৰণে চাইনাত ইলেক্ট্ৰনিক্স মেনুফেকচাৰিং আটাইতকৈ বেছি হয় তো কম্পিটিটিভনেছ এগেইনষ্ট চাইনিজ মেনুফেকচাৰৰ ইনক্ৰিজ কৰাৰ কাৰণে উই নিড লোকেলাইজেশ্যন অফ ইলেক্ট্ৰনিক মেনুফেকচাৰিং ইন ইণ্ডিয়া তো দেয়াৰ আৰ ভেৰিয়াছ চেলেঞ্জেছ ইন দ্য ছাপ্লাই চেইন ৰিলোকেশ্যন দেট ইজ দ্য লাৰ্জ স্কেল প্ৰডাকশ্যন ৰিকুৱাৰ্ছ উই হেভ চাম লিমিটেড কোম্পানীজ লাইক টাটা অ'কে বাট অল কোম্পানীজ আৰ নট ডেট চাউণ্ড যে উইথ কেন চেলেঞ্জ অল দ'জ ফৰেইন কোম্পানীজ তো ইয়াত ৰোল কি হ'ব PLI ইন বেচিক এক্সপৰ্টছ The export proposed as a key metric for upskilling production link incentive কাৰণ কিয় গ্লোবেল ছেক্টৰত কিমান আছিলে 45 million আছিলে অ'কে আৰু ডমেষ্টিকত কিমান আছে অনলি 5 million if you can expand your market to the global level then you can have up to 45 million of incentive from the government side okay and there গ্লোবেল প্ৰেচিডেণ্টছ যেনেকৈ আমি এক্সাম্পল টেছলাছ কি প্ৰেচিডেণ্ট আছিলে আগতে চাইনা হেল্প AV মাৰ্কেট BYD এক্সবেংক লি অটো নিউ অ'কে ডেট ইম্প্ৰুভ দিয়াৰ কোৱালিটি এণ্ড চেলেঞ্জ টেছলা গ্ল'বেলি তো টেছলা অলছ' হেভ এ চেলেঞ্জ ফ্ৰম দিছ চাইনিজ মাৰ্কেট তো গ্ল'বেল প্ৰেচিডেণ্ট আমাৰ আছে যেনেকৈ এডভান্টেজ আছে আমি কাক নিমন্ত্ৰণ কৰিছোঁ যে ফাৰ্ষ্টটো ৰোড শ্ব' হ'ল ইন মুম্বাই দেয়াৰ আফটাৰ ক'ত চাউথ কোৰিয়া দেয়াৰ আফটাৰ জাপান নাও ইন ছিংগাপুৰ তো যদি সবেই ইয়াত ইনভেষ্ট কৰে যিখিনি লোকেল মাৰ্কেটছ থাকিব লোকেল মেনুফেকচাৰ থাকিব দে আৰ নট টেকনিকেলি ডেট চাউণ্ড তো ডেট চাউণ্ড হোৱাৰ কাৰণে দে হেভ দ্য স্কিম প্ৰডাকশ্যন লিংক ইনচেণ্টিভ নাও সব ভেৰিয়াছ ছেক্টৰৰ কাৰণে কি হৈছে প্ৰডাকশ্যন লিংক ইনচেণ্টিভ 2.0 আৰ অ'পেন অ'কে so that was the news which is important from GS paper 5 also
and economy point of view. Okay, let's move to the next news. The next news is related to solar flare, which is kernel. And this topic is important from GS paper 3 science and tech point of view. তো আমাৰ এটা মিছন লঞ্চ হৈছিলে ফাৰ্ষ্ট সোলাৰ মিছন which is called as the Aditya L1. Here L1 denotes Lagrange's point 1. Okay, L1 means Lagrange's point 1. What is Lagrange's point 1? So this is the sun, okay, and this is earth. তো আৰ্থ আৰু ছানৰ মাজৰ গ্ৰেভিটেশ্যনেল পুলিং থাকিব। তো মাজত কিবা এটা পইণ্ট এনেকুৱা থাকিব which is null point, মানে আৰ্থৰ গ্ৰেভিটেশ্যনেল পুল এণ্ড ছানৰ গ্ৰেভিটেশ্যনেল পুল ইয়াত কি হৈ যাব, জিৰ' হৈ যাব। And we have many Lagrange's point up to 5. So there Lagrange's point 1 not we have a satellite which is called as the Aditya L1 mission. To Aditya L1 tat ase. To Aditya L1 e prothom barar kane ki capture korise, first ever image of solar flare kernel in the lower solar atmosphere. Lower solar atmosphere first time or karone ki capture korise, capture an image of solar flare which name is kernel. তো এক্সামত আহিব পাৰে কেতিয়াবা that what is the name of that solar flare of that image etc. Okay, আৰু কেনেকৈ হৈছে, it is by solar ultraviolet imaging telescope SWIT. Okay, solar ultraviolet imaging telescope. Okay, and lower solar atmosphere, namely the photosphere and the chromosphere. So these two sphere is also important. Photosphere, তো আমি কি কি ডাটা পালো basics which is important from our examination point of view. One is kernel, the name of that image, and not image, the name of the solar flare. Solar flare আমি জানো সৌৰ ধুমুহা যেনেকৈ ওপৰলৈ উঠি আহে। তো তাৰ এটা আমি টেলিস্কোপ পালো, নেম ইজ SWIT, that is solar ultraviolet imaging telescope. আৰু এটা আমি পালো তাত দুটা স্ফেয়াৰ, ওৱান ইজ লোৱাৰ সোলাৰ এটমস্ফিয়াৰ, নাম দুটা হৈছে ফটোস্ফিয়াৰ এণ্ড ক্ৰোমোস্ফিয়াৰ। তো তাত কোনে কেপচাৰ কৰিছে, আদিত্য L1 কেপচাৰ কৰিছে। অ'কে, নেক্সট দ্য মেজৰ ষ্টেপছ ইন দিট ISRO said that the observation associated scientist result mark a major step. It is a major step in understanding a sun's explosive activity. আমি যেনেকৈ এক্টিভিটিটো পাওঁ য'ৰ পৰা ৰেডিয়েশ্যনবিলাক আহি আছে, যেনেকৈ হাইড্ৰজেনছ এটমছ আৰ বিকামিং দ্য হিলিয়াম, দ্যাট প্ৰচেছ হাইড্ৰজেন ফিউজন ৰিয়েকশ্যন। অ'কে, তো সেইখিনি বুজাৰ কাৰণে আমাক কি হেল্প কৰিছে, দিছ SWIT পেলোডে আমাক হেল্প কৰিছে হুইচ ইজ আদিত্য L1। অ'কে, আৰু কি আছে তাত, ইট ইজ এ নিয়াৰ আল্ট্ৰাভায়োলেট ৱেভলেংথ ৰেঞ্জ। আমি তিনিটা ৱেভলেংথ ৰেঞ্জ পাওঁ বেছিক চাইন্সত আমাৰ আছে, হুইচ ইজ দ্য ইনফ্ৰাৰেড, দেয়াৰ আফটাৰ ভিজিবল ৰেঞ্জ, দেয়াৰ আফটাৰ আল্ট্ৰাভায়োলেট ৰেঞ্জ। আমি এইখিনি দেখা পাওঁ। অ'কে, ইনফ্ৰাৰেড ইজ নট গুড ফৰ আছ, UV ইজ অলছ' নট গুড ফৰ আছ। UV কিহৰ কাৰণে বেয়া, UVৰ কাৰণে প্ৰটেকশ্যন লেয়াৰ এটা আমাৰ আছে হুইচ ইজ ওজন লেয়াৰ, O3 লেয়াৰ। আৰু ইনফ্ৰাৰেডত কি, ইট ইজ এ ৰেডিয়েটেড এলিমেণ্ট, দেট ইজ দ্য আলফা বিটা অল পাৰ্টিকেলছ আৰ দেয়াৰ। অ'কে, বাট ভিজিবল ৰেঞ্জত আমি দেখা পাওঁ। আৰু এইটো ইমেজ ক'ৰ পৰা আহিছে, ইট ইজ নিয়াৰ আল্ট্ৰাভায়োলেট ৰেঞ্জ। অ'কে, দ্য নিয়াৰ আল্ট্ৰাভায়োলেট ৱেভলেংথ ৰেঞ্জ, a wavelength range never observed before in such greater detail. আমি তিনিটা পাইছিলোঁ আগতে, that is infrared, visible and ultraviolet. But এতিয়া আমি নতুনকৈ কি ৰেঞ্জ এটা পালোঁ, it is the near ultraviolet range, যিটো never observed before the greater detail. ইমান greater detail আমি পোৱা নাছিলোঁ। Okay, next localized brightening কি হৈছে, solar corona বুলি যিটো কওঁ, which you all know. Okay, then Aditya L1 mission was launched on September 2, 2023. The basic details about the Aditya L1 mission. The spacecraft was successfully placed in large halo orbit around the first Earth-Sun Lagrange's point, which is known as the Aditya L1 mission. Okay, so let's see what the Aditya L1. Okay, the SWIT, যেটো ফুল ফৰ্ম মই ক'লোঁ, that solar ultraviolet imaging telescope কি ধৰিছে, first solar flare which is the kernel and at the lower solar atmosphere. আৰু sphere দুটাৰ নাম আছে, one is the photosphere and other one is chromosphere, and this is the layer of the sun and these are the coronas, মানে যিটো solar corona বুলি কয়, যিটো উঠি আহে এনেকৈ, and these are the solar flares. তাৰ কি আহিছে, ইমেজ কেপচাৰ কৰিছে on this photosphere and chromosphere. These two are the spheres. Okay, and this is the solar corona, যিখিনি মই কৈ দিলোঁ, solar যিখিনি ওপৰলৈকে আহে radiated elements which stays here. Okay,
and this is solar flare এই যেনেকে এনেকে উঠি again পৰি যায় and we have a image of that. This is the Lagrange's at this Lagrange's point. Okay, ইয়াৰ পৰা কি আছে এটা image and it's sent it to the earth. Okay, so recent sweet observation কি আছিলে near ultraviolet brightening, it is the নতুন range এটা. Okay, range of light it has given, which is the ultraviolet, visible light and infrared, আৰু ইয়াৰ মাজত এটা কি পাওঁ আমি near ultraviolet range. Okay, and that was the important basically from prelims point of view as well as also mains point of view. ইয়াৰ পৰা science and tech কেতিয়াবা prelims statement based question বা basic factual question আহিব পাৰে. Just go through this PPT once. Okay, so the next news is Bhutan's unique position in India's regional security. Okay, and this topic is important from GS paper to international relations point of view. তো ভূটান আগতে নিজৰ আছিলে যেনেকৈ ভূটান নেপাল সেই দুখন কাণ্ট্ৰি উই হেভ মেনি ইম্পৰ্টেণ্ট টাইজ উইথ ভূটান যেনেকৈ বিমষ্টেক দিয়াৰ পিছত বিমষ্টেক দেন BBIN আগতে ভূটান আছিলে বৰ্তমান ইয়াত নাই দেন সাৰ্ক তো ভূটানৰ লগত আমি অলৰেডি টাইড আছোঁ তো ভূটান হৈছে আমাৰ নিয়াৰ বাই কাণ্ট্ৰিজৰ একমাত্ৰ কাণ্ট্ৰি হুইচ ইজ কাৰ্বন নিগেটিভ therefore only because of this reason ভূটানে কি কৰিছে BBIN ইনিচিয়েটিভৰ পৰা ইজেক্ট কৰিছিল ওকে তো ৰিচেণ্ট হাই লেভেল এংগেজমেণ্ট হৈছিল বিটুইন ইণ্ডিয়া ভূটান তাত কি কোৱা গৈছে যে আৱাৰ প্ৰাইম মিনিষ্টাৰ এজ ইজ এল্ডাৰ ব্ৰাদাৰ এণ্ড মেণ্টৰ which highlights the deepening ties between the two nations reflect positively on India's neighborhood first policy, that is the NFP. তাৰ লগত ৰিলেটেড যেটো আমাৰ আৰ্মি চিফ আছে আৰ্মি চিফকো ভূটানে মাতিছিলে মাতি ভূটানৰ কি দিছিলে প্ৰাইডবিলাক দিছিলে হাইয়েষ্ট প্ৰাইড অফ ভূটান গিভেন টু দ্য ইণ্ডিয়ান আৰ্মি অ'কে তো ডেট ৱাজ দ্য নিউজ তো মই চাই লওঁ চাম ৰিলেশ্যনছ বিটুইন ভূটান এণ্ড ইণ্ডিয়া তো ইণ্ডিয়াছ ৰিজিয়নেল এইড ডিষ্ট্ৰিবিউশ্যন তাত কি আছে ভূটানছ লাৰ্জেষ্ট বেনিফিচিয়াৰী অফ আৱাৰ এইড কিমান দিয়া হৈছে ভূটানক এৰাউণ্ড 2150 crores আৰু বাকীবিলাকক তাৰ আধাও দিয়া মানে অলমষ্ট ইট ইজ মাল্টিপ 600 তো আমি এনেকৈ লিখিব পাৰোঁ যে ইকনমিক টাইজ ভূটানৰ লগত আমাৰ আটাইতকৈ ভাল যেনেকৈ ইমিগ্ৰেশ্যন প্ৰচেছো বাংলাদেশতকৈ ভূটানত সহজ ভূটানত আমি কি কৰিব পাৰোঁ গেটৰ আপ টু 3 to 4 কিলোমিটাৰ উই কেন ডিৰেক্টলি এণ্টাৰ বাট ইন কেছ অফ আদাৰ নেশ্যনছ আমি সেইটো কৰিব নোৱাৰোঁ বা ম্যানমাৰ হওক বাংলাদেশ হওক অ'কে তো ভূটান হেভছ এন ইউনিক ৰ'ল ইন ইণ্ডিয়াছ ষ্ট্ৰেটেজি লাইক সাউথ এছিয়ান নেশ্যনছ যিটো বেলেঞ্চ কৰিছে ইণ্ডিয়ান চাইনা ভূটান ৰিমেইনছ ইণ্ডিয়াছ ক্ল'জেষ্ট যেনেকৈ আমি লিপুলেখ লিম্পিয়া ধৰা সেইটো ৰিজিয়নত কি পাওঁ নেপাল চামটাইমছ ইনক্লাইনছ টুৱাৰ্ডছ চাইনা কেতিয়াবা কি হৈ যায় টুৱাৰ্ডছ ইণ্ডিয়া বাংলাদেশ কেতিয়াবা ইণ্ডিয়াৰ পিনে আহি যায় কেতিয়াবা চাইনাৰ পিনে গুচি যায় তো তাৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট যিটো পইণ্ট দেট ইজ দ্য শিলিগুৰি কৰিডৰ সেইখিনি ইম্পৰ্টেণ্ট হৈ যায় তো তাত দুখন কাণ্ট্ৰি আমি চেঞ্জ পাওঁ ওৱান ইজ বাংলাদেশ ওৱান ইজ ভূটান অ'কে যিটো ছিকিম ৰিজিয়নত আছে তো ভূটানে কি হৈছে একমাত্ৰ কাণ্ট্ৰি যোনে এতিয়ালৈকে এলাইক ইট ইজ ক্ল'জেষ্ট টু ইণ্ডিয়া অ'কে আৰু 2025 বাজেটতো আমি পাওঁ এলিগেশ্যন ছিগনেল ষ্ট্ৰেটেজিক পুছ টুৱাৰ্ডছ চাইনাছ গ্ৰ'য়িং ইনফ্লুৱেঞ্চ ইন দ্য হিমালয়াছ অ'কে বাট আমাৰ আটাইতকৈ মুখ্য সমস্যাটো হৈছে দ্য শিলিগুৰি কৰিডৰ যদিও তাৰ কাৰণে কালাদান মাল্টি মডেল প্ৰজেক্ট আছে বাট শিলিগুৰি কৰিডৰ ইজ ষ্টিল ইম্পৰ্টেণ্ট ফৰ আছ দিছ ৰিজিয়ন দিছ নেৰো ৰিজিয়ন অ'কে তো ভূটান নেপাল বাংলাদেশ ট্ৰাই জাংচনত যিখিনি আছে দিছ কৰিডৰ ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট ফৰ আছ বাট ভূটানৰ লগত ট্ৰাই ভাল বাট নেপাল এণ্ড বাংলাদেশ আৰ নট দেট টু নেশ্যনছ যাক আমি সহজতে বিশ্বাসত নলওঁ অ'কে তো জিঅ' পলিটিকেল ছিগনিফিকেঞ্চ সেইকাৰণে ইম্পৰ্টেণ্ট বিকজ অফ আৱাৰ শিলিগুৰি কৰিডৰ অ'কে যদি কেতিয়াবা ইমাৰ্জেঞ্চি চিটুৱেশ্যন হয় য়েছ উই হেভ এ বেকআপ দেট ইজ কালাদান মাল্টি মডেল প্ৰজেক্ট বাট তাৰ কাৰণে আমি কাৰ ওপৰত নিৰ্ভৰ কৰিব লাগিল ওৱান ইজ দ্য ম্যানমাৰ ফৰ দ্য চিটৱে পৰ্ট ইন দ্য কালাদান ৰিভাৰ দেন মিজোৰাম তো যদি অসমলৈকে আহিব লাগে দিছ ইজ এ লং ৰুট যদি শিলিগুৰি কৰিডৰ আমি এক্সেছ পাওঁ মানে যদি থাকে আমাৰ হাতত দেন কি হয় শিলিগুৰি কৰিডৰ ইজ দ্য ক্ল'জেষ্ট এণ্ড নিয়াৰেষ্ট ৰুট থ্ৰু আছ অ'কে দেন অল আৰ strategic partnership here which we can write in the mains examinations from international relations point of view. Then one is the best not best one is the most important one is the hydropower corporation a key pillar because Bhutan is a hilly area so that ki hoy it is very much important for hydropower exports nearly 40% of Bhutan's revenue
That is 20%, 5% of GDP কৰ পৰা আহে হাইড্ৰ পাৱাৰ এক্সপৰ্টৰ পৰা আহে তো দাট ডেম কনষ্ট্ৰাকশ্যনৰ কাৰণে সহজ চাপ'জ ইন এ প্লেইন এৰিয়া যদি ডেম কনষ্ট্ৰাকশ্যন কৰিব লাগে ইট ইজ কষ্টলিয়াৰ যদি নেচাৰেলি এনেকুৱা দুখন হিল থাকে ইয়াৰ মাজেৰে যদি নদীটো বৈ আহিছে তো ইয়াত এটা ডেম কনষ্ট্ৰাকশ্যনৰ কাৰণে সহজ হৈ যায় বা যদি প্লেইন এৰিয়া হয় জাষ্ট নদীটো বৈ আছে তো ইয়াত যদি ডেম কনষ্ট্ৰাকশ্যন কৰিব লাগে দেন ইট ইজ এ কষ্টলিয়াৰ পাৰ্ট দেন অলছ' ইণ্ডিয়া ভূটান হেল্প আছ যেনেকৈ অপাৰেশ্যন বজৰং আছিলে ৰয়েল ভূটান আৰ্মি ইউজ কৰিছিলে এগেইনষ্ট দ্য ইনচাৰ্জেঞ্চিছ তো চিন্স পাষ্ট আমাৰ ভূটানৰ লগত কি টাইজবিলাক ভাল বা ভূটানৰ লগত ৰিলেশ্যন আমাৰ অলৰেডি ভালেই আছিল তো ৰিজনেল কানেক্টিভিটিৰ কাৰণে কি আছে ডেট ইজ দ্য BBAN যিটো মই কৈ দিলোঁ বাট ডিজিটেল ইণ্টিগ্ৰেশ্যন ইজ অলছ' দিয়াৰ ডেট ইজ দ্য ৰুপে এণ্ড UPI চিষ্টেম ফৰ ক্ৰছ বৰ্ডাৰ ট্ৰেনজেকশ্যন যেনেকৈ GCC কাউন্সিলৰ লগতো UAEৰ লগত আমাৰ টাইজ হৈছিলে UPI কোনে একচেপ্ট কৰিছিলে UPI ট্ৰেনজেকশ্যন একচেপ্ট কৰিছিলে ইন UAE তো তাৰ কাৰণে ৰেমিটেঞ্চ ট্ৰেন্সফাৰৰ কাৰণে কি হৈছিলে সহজ হৈ গৈছিলে তো ভূটান অলছ' একচেপ্টেড ডেট দেন ট্ৰেন্সপৰ্টেশ্যন অফ ৰেইল প্ৰজেক্টছ এনচিয়ৰ ভূটান ৰিমেইন ইণ্ডিয়া চেণ্ট্ৰিক যেনেকৈ টাৱাং টয় ট্ৰেইন প্ৰজেক্ট ইজ অলৰেডি ongoing তো টাৱাং যদি টয় ট্ৰেইন প্ৰজেক্ট আহে দেন ভূটান ইজ অলছ' ক্লোজ টু এ ৰেলৱে প্ৰজেক্ট অ'কে তো দিজ আৰ দ্য ইম্পৰ্টেণ্ট এৰিয়াজ উইচ উই কেন ডিছকাছ ইন এনি কুৱেশ্যন যদি কেতিয়াবা ভূটান ইণ্ডিয়া ৰিলেশ্যন আহে অ'কে অ'কে তো আজি নিউজ পেপাৰ এনালিচিছ ভিডিঅ'টোত এইখিনিয়ে আছিলে যদি এই বিষয়ে এনেকুৱা আৰ্টিকেল আছে হুইচ ইউ থিংক ডেট ইম্পৰ্টেণ্ট তো জাষ্ট ড্ৰপ এ মেছেজ ইন দ্য কমেণ্ট বক্স তো আমি এইখিনি অফক'ৰ্ছ ইন দ্য নেক্সট ডে যদি ফিল হয় ডেট এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা এইখিনি ইম্পৰ্টেণ্ট অফক'ৰ্ছ আমি এইখিনি কাভাৰ কৰিম তো আজি নিউজ পেপাৰ এনালিচিছ ভিডিঅ'টোত এইখিনিয়ে আছিলে হোপ ইউ লাইক ইট এণ্ড থেংকছ ফৰ ৱাচিং